গাইজ আপোনালোক সকলোকে মোৰ চেনেলটোলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। ইন্ট্ৰ'টো দেখি চাগে ভাবিছে ব্লগ কৰিম, কিন্তু ব্লগ ঠিক নহয়, সৰস্বতী পূজা স্পেচিয়েলি ভিডিঅ'টো আৰম্ভ কৰিব লৈছোঁ। আজি গণেশ পূজা হয় আৰু গণেশ পূজাৰ পিছদিনা সৰস্বতী পূজা, এইটো সকলোৱে জানে। আৰু বাইহাটা চাৰিআলিৰ অঞ্চলৰ মানুহখিনিয়ে নিশ্চয় গম পায়, কৰৰাত এটা গণেশ মন্দিৰ আছে য'ত বহুত ডাঙৰকৈ গণেশ পূজা কৰা হয়। তো আজি মাহঁত তাতে গৈছে, মা আৰু বৌ এজনী গৈছে, মই যাব নোৱাৰিলোঁ কিবা এটা কাৰণত, সেইটো কাৰণে বেয়া লাগিছে। কিন্তু ইয়াৰ আগৰ বছৰ মই গৈছিলোঁ আৰু তাতে মই ভিডিঅ' বনাইছিলোঁ, যদি চোৱা নাই ডিস্ক্ৰিপশ্যনত লিংকটো থাকিব, আপোনালোকে চাই ল'ব পাৰিব। খুব ডাঙৰকৈ পাতে গণেশ পূজাখন আৰু ভালো লাগে বহুত বেছি। পৰহিৰ পৰা বহুত বেছি বৰষুণ দি আছে আৰু ঠাণ্ডাৰ কাৰণে বৰষুণটো আৰু বেছি যেন লাগিছে। আগৰ পৰাই বতাহ দিয়ে আছিলে, বৰষুণ ঠাণ্ডা হৈয়ে আছিলে, তাৰ মাজতে এতিয়া বৰষুণ দিছে, কিনকিনাই দিনটো দিয়ে আছে, আজি আৰু বেছিহে হৈছে। মোৰ টেনশ্যন কালি সৰস্বতী পূজা। এতিয়া সৰস্বতী পূজাত যদি বৰষুণ দি থাকে, যিবিলাক প্লেনিং কৰিছোঁ সেইবিলাকতো একো নহ'ব, চব ফ্লপ হৈ যাব। তো ভাবি আছোঁ আৰু যাতে আজি বৰষুণটো কমে বা কালি পুৱাৰ পৰা যাতে নোহোৱা হয়, ফৰকাল হৈ থাকে যাতে আৰু বৰষুণ যাতে নিদিয়ে, সেইটোৱে আশা ৰাখিছোঁ। ঠাণ্ডা বাৰু এনেও দিয়ে থাকিব, কালি সৰস্বতী পূজা, সেইটো কাৰণে মই স্পেচিয়েলি ভিডিঅ'টো আৰম্ভ কৰিলোঁ। আজিৰ পৰা অকণমান প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিম, ইমান দিনৰ পৰা কৰা নাই কাৰণ টেনশ্যন হৈ আছে কি জানি বৰষুণ নকমিব, তথাপিতো প্ৰিপেৰেশ্যনটো কৰি থৈ দিওঁ। প্ৰিপেৰেশ্যনত মই কাপোৰ এযোৰ লৈছিলোঁ 2015 চনতে, তেতিয়া সৰস্বতী পূজাত পিন্ধিছিলোঁ, কিন্তু তেতিয়া ফটো চটোৰ ইমান যোগ নাছিলতো, গতিকে ইমান ফটো তোলা নাছিলোঁ, ক'ৰবাত এখন বা দুখনমান হ'ব, মই যদি পাওঁ ইয়াতে দি দিম, মানে তেতিয়াৰ হুলীয়াটো আৰু এতিয়াৰ হুলীয়াটো। তো খুব মোৰ বহুত পচন্দৰ হয়, কালাৰটো মই বহুত ভাল পাওঁ আৰু ড্ৰেছটো খুব ধুনীয়া, চবৰে পচন্দৰ। কিন্তু সেইটো 2015 চনত যিটো ছোৱালী আছিলোঁ মই, সেইজনী 2-3 গুণ এতিয়া মই, গতিকে তেতিয়াই চিলোৱা ব্লাউজটোৰ জোখ মাখটো নিশ্চয় গমেই পাইছে ডাঙৰ হৈছে, সৰু হৈছে, এতিয়া সেইটো অলপ ডাঙৰ কৰিব লাগে। কিন্তু এতিয়া সময় হাতত তেনেই কম, মা নাই ঘৰত আৰু গাঁৱৰে বা এজনীক মই কৈ থৈ দিছিলোঁ কথাটো, কিন্তু সিহঁতৰ আজি ঘৰতে এখন বিয়া আছে, যাৰ কাৰণে মোৰ বিশ্বাস তাই নোৱাৰিব, মই এইকেইদিন যাব নোৱাৰিলোঁ। তো আজি মই এতিয়া ঘৰতে অকণমান চিলাইকেইটা খুলি থৈ দিওঁ, ৰেডি কৰি থৈ দিওঁ, মা আহি পাই, মানে মাৰ মেচিন আছে, মাৰ সময়ৰ অভাৱ, মানে ইমানে ব্যস্ত মানে মা, সেইকাৰণে মায়ো পৰা নাই, তথাপিতো মই চিলাইটো খুলি থৈ দিলে চাগে পাৰিব, আহি চিলাইটো মাৰি দিলেই হ'ল, নোৱাৰিলে বাজনীৰ ওচৰত মই লৈ যাব লাগিব। অকণমান সৰু কৰিব লাগে, এইখিনি কৰিলোঁ আৰু আপোনালোক সকলোকে গণেশ পূজাৰ শুভকামনা জ্ঞাপন কৰিলোঁ, লগতে সৰস্বতী পূজাৰো জ্ঞাপন আগতীয়াকৈ কৰিয়ে দিলোঁ। আশা কৰোঁ বৰষুণ যাতে কতোৱে নিদিয়ে, কতোৱে যাতে বৰষুণ নিদিয়ে অহাকালিলৈ, স্পেচিয়েলি আমাৰ ঠাইত, নহ'লে চব বৰবাদ হৈ যাব। ঠিক আছে, লগ পাই আছোঁ আপোনালোকক, ভিডিঅ'টো শেষলৈকে নিশ্চয় চাব আৰু কিমাননো কম, যদি ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, ঠিক আছে, লাইকো কৰি দিব, কমেণ্ট কৰিব পাৰে আপোনালোকে কেনেকুৱা পালে মোক লুকটো, লগ পাই আছোঁ মোৰ কামৰ মাজত আৰু সেইখিনি আৰু। হ'ল বৰষুণ দি অৱস্থা চাৰিওফালে, বতৰ ধুঁৱলি কুঁৱলি, বৰষুণ একদম বহুত বেছি। এয়া আমাৰ বৰষুণত একদম কিনকিনকৈ বৰষুণ দি আছে, কেতিয়াবাৰ পৰা ৰৈ আছোঁ বাজনীৰ ওচৰত, মই ভাবিছোঁ ব্লাউজটো লৈ যাওঁ, কিন্তু বৰষুণ কমাই নাই। এতিয়াতো যেনেকৈ হ'লেও কালিকা কৰিবই লাগিব ন, মাৰ সময় নিমিলিব আৰু মা যিহেতু একদম পুৰৌ নহয় এইবিলাকত, গতিকে মই ৰিস্ক ল'ব বিচৰা নাই এদিনতে। আৰু মই গাঁৱতে এখন বিয়াও আছে, বিয়াৰ ৰভাৰ মাজেদিয়ে যাম বাৰু মই, এতিয়া অকণমান দেখুৱাই দিওঁ। এই কাপোৰ মই ৰেডি কৰি থৈ দিলোঁ, লগতে অকণমান গহনাও আছে বাৰু সৰু সুৰাকৈ, চাই লওঁ যদি পিন্ধিব মন যায় পিন্ধিম, নহ'লে কাপোৰযোৰ চিম্পল। দেউতাই কৰি দি আছে মই পিন্ধি যাব লগা কাপোৰযোৰত ইস্ত্ৰি, কাৰণ মই নকৰোঁ, ইয়াৰ পিছত এটা বহুত ডাঙৰ ৰহস্য আছে, পিছে পৰে কেতিয়াবা ক'ম। ৰেডি হৈ গ'লোঁ, আচলতে ঘৰৰ ভিতৰত ভিডিঅ' কৰিব একদম পাহৰি গ'লোঁ আৰু টাইমো নহ'ল, দেউতা ৰখি আছিল, এইটো মোৰ ড্ৰেছ আৰু মই এতিয়া মেজিকত বহি আছোঁ, বজাৰলৈকে মানে কলেজলৈকে যাব, কলেজত যিজনী মোৰ মানে বান্ধৱী তাই নাহে আৰু বাকী যিজনী জয়া দিছে মই প্ৰায় কৈ থাকোঁ সিহঁত, আৰু দুজনী বা আৰু বান্ধৱী নিচিনাই সিহঁত দুজনী, সিহঁত চাৰিজনী ইয়াৰ পৰা যাব, কিন্তু মই অলপ আগতীয়াকৈ যাওঁ যিহেতু মোৰ কলেজ ন, যাই অলপমান ফটো চটো তুলোঁ চবৰে লগত, তাৰপিছতে সিহঁতক লগ পাম, তাৰপিছত সিহঁতৰ লগত একেলগে আহিম। এতিয়া মই মেজিকত বহি আছোঁ, মেজিকখন গোটেই খালী, গতিকে কিমান দেৰি হয় নাজানো, ঘৰত গোটেই গেটআপটো দেখুওৱা নহ'ল ওপৰৰ পৰা তললৈকে, তাতে গৈ উঠি দেখুৱাম বাৰু, একদম চিম্পল, অকল মেখেলা চাদৰযোৰ পিন্ধিছোঁ, লিপষ্টিক আইলাইনাৰ অকণমান, কাজল অকণমান আৰু চুলিকেইডাল ধুইছিলোঁ, সেইকাৰণে মেলিছোঁ আৰু এনেও মেলিলোৱে হয় অকণমান,
তথাপিতো অকণমান গাঁঠিছোঁ আৰু মানে কি পাৰিছোঁ সেইখিনি গ'লে কাৰণে পিন্ধিব আচলতে মই ইমান ভাল নাপাওঁ জুৱেলাৰী পিন্ধিব আৰু লগতে আৰু এতিয়া মনত পৰিছে মই ঘড়ীটো পিন্ধা নাই ভাবি আছিলোঁ ঘড়ীটো পিন্ধিম বুলি হাতখনো খালী হৈ আছে একদম পাহৰি গ'লোঁ হ'ব বাৰু ঠিক আছে আপোনালোকক কলেজত লগ পাই আছোঁ এজনী ছোৱালী ফৰেইনৰ পৰা আহিছে তাইৰ কাপোৰযোৰ বহুত ভাল লাগিছে মানুহটোতো ধুনীয়াই বাৰু চুলিকেইডালো ধুনীয়া লাগিছে মইতো বৰ অপেশ্বৰী আৰু এজনী এজনী অপেশ্বৰী এজনী বেছি এজনী অপেশ্বৰী আৰু এজনী অপেশ্বৰী মেকাৰ চাওঁ অপেশ্বৰী মেকাৰটো এইটো মেকআপ আৰ্টিষ্ট অপেশ্বৰী মেকআপ আৰ্টিষ্ট আকেলি আকেলি ঘৰৰ অভিমুখে ওলালো মই পিছে বৰষুণ আহিছে বহুত জোৰকৈ ইমান ঠাণ্ডা লাগিছে কিবাকৈ চাদৰখন মেৰিয়াই লৈছোঁ গাটোত আৰু মই সৰু মানে যিখন মেজিক গাড়ীত গৈছিলোঁ মেজিক তাতে উঠিছোঁ একেবাৰে ঘৰত গৈ লগ পাই আছোঁ বৰষুণ যাতে নিদিয়ে সেইটো ঘৰ আহি পাইছোঁ মানে ভিতৰত যোৱাই নাই মোৰ অৱস্থাটো এইটো মানে দেউতাই স্কাৰ্ফখন লৈ গৈছিল যাওঁতে
মই এখন উৰি আহিছোঁ কিমান ধুনীয়া বতৰ কৰি হঠাতে এনেকুৱা বতৰ কৰি দিলে চব বৰবাদ হৈ গ'ল ভাগ্য ভাল গোটেইখিনি হৈ উঠিছিল গাড়ী উঠাৰ পিছত দিলে একদম ধমধম ধমধম বৰষুণ এতিয়াও বতৰ একদম বেয়া ইমান ঠাণ্ডা লাগিছে নহয় একদম আকৌ নোৱাৰোঁ কাৰণ মায়ে মোক বহুত বাৰে বাৰে কৈছিল চুৱেটাৰ পিন্ধি যাব চুৱেটাৰ পিন্ধি সৰস্বতী পূজাত আকৌ তই চুৱেটাৰ পিন্ধি হয়নে সেইটো কাৰণে পিন্ধি যোৱা নাছিলোঁ বতৰটো অকণমান দেখুৱাই দিওঁ ভয়ানক হৈছে পালোঁ এতিয়া কাপোৰ চাপোৰ সলাই লওঁ তাৰপিছত লগ পাই আছোঁ এতিয়া মই মাত্ৰ আহিলোঁ মুখ হাত নুধুলোঁ দেই মুখ ধোৱা নাই ভৰি হাতখিনি ধুলোঁ মুখখন আৰু ধুই থকা নাই মানে আকৌ ঠাণ্ডা বুলিতো গাল চাল ফাটে আকৌ ক্ৰীম চিম লগাব লাগিব এইবিলাক কৰিব একদম এতিয়া ইচ্ছা নাই আৰু আহি পালোঁ আহি পাই মই মানে ভৰি হাত এইখিনি ধোৱাৰ পিছত বৰষুণটো কমিলে তাৰপিছত এতিয়া যি বৰষুণ দিছে গুৱাহাটীত বোলে শিল বৰষুণো দিছে মানে ভিনদেউ আহি আছে বোলে ভিনদেউয়ে কৈছে আৰু বা গতিকে নাজানো আৰু কি হয় মই কিন্তু বহুত ভাল পাওঁ দেখিল বৰষুণে হওক বৰষুণে হওক যি বৰষুণ দিলেও ঠাণ্ডা গৰম চাব নাই মই ভালেই পাওঁ মোৰ মানে একো প্ৰব্লেম নাই খালি মোৰ টেনশ্যন লাগিছিল কাপোৰযোৰৰ কাৰণে পানী পৰিলে বেয়া হ'লে মানে বেয়া লাগিব যে নিজৰে সেইটো কাৰণে বাকী ঠাণ্ডা চাণ্ডা এইবিলাক জ্বৰ চৰ্দি হৈয়ে থাকে ইমান মানে মানে মই টেনশ্যন নলওঁ অ'কে এতিয়া আৰু সৰস্বতী পূজা পেনপেনীয়া কৰিলেও বতৰে দিনটো বহুত ভাল কৰিলে কিন্তু গধূলি মানে কি সৰস্বতী পূজা ভাঙাৰ পিছত আমাৰ কলেজত ভাত পানী খোৱা ষ্টাৰ্ট হৈছে আমি খালোঁ আৰু তাৰপিছত আৰম্ভ কৰিছে গতিকে মই আশা কৰিছোঁ সকলোৰে সৰস্বতী পূজা যাতে ভালেই ভালেই হৈছে আৰু এতিয়া সকলোকে আকৌ এবাৰ শুভকামনা জ্ঞাপন কৰিলোঁ সৰস্বতী পূজাৰ সকলোৱে যাতে ভালে ভালে মানে পাৰ কৰিলে দিনটো আৰু এতিয়া সকলোৱে আমাৰ মাহঁতে কয় সন্ধিয়া সময়ত বা দিনটোত আৰু সৰস্বতী পূজাৰ দিনটোত এবাৰ হ'লেও পঢ়িব লাগে মোক মাই এইমাত্ৰ কৈ উঠিছে কিবা অলপ হ'লেও পঢ়িবা এটলিষ্ট এটা পেজ হ'লেও পঢ়িবা ভগৱানৰ নামত মানে পঢ়িব লাগে হেনো আৰু মাহঁতে কয় গতিকে সকলোৱে পঢ়িব দেই মানে ষ্টুডেণ্টছবিলাকৰ কৈছোঁ যেনে ময়ো গতিকে ময়ো অকণমান পঢ়িম কিন্তু প্ৰথমতে অকণমান জুই পুৱাই লওঁ দেধাৰ বৰষুণ দিছে মানে লগতে ঢেৰকণীও দিছে ঢেৰেকণী চৰি আমাৰ ভাষাত ঢেৰকণী দিছে তাৰ আগতে চাহ একাপ খাই লওঁ গৰমটো অলপমান বেছি হ'বৰ কাৰণে লগ পাই আছোঁ আপোনালোকক অতি সোনকালে মানে নেক্সট ভিডিঅ'টোত কি ভিডিঅ' হয় ময়ো নাজানো লগ পাই আছোঁ আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে চেনেলটো লাইক শ্বেয়াৰ চৰি ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে ভিয়ানে বহুত কান্দি আছে লগ পাই আছোঁ এইবিলাক কাৰণত মই পঢ়িব নোৱাৰোঁ বুজি পাইছেনে গাইজ এইবিলাক কাৰণত মই পঢ়িব নোৱাৰোঁ এইখন থাকোঁতে যদি তাতে পঢ়ে হ'বই সেই দেখা